नमस्कार এই মুহূৰ্তত অসমৰ ছাত্র ছাত্রী লগতে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণকে জনায়েছো এটা খুবই গুৰুত্বপূৰ্ণ খবৰ মাত্ৰ 24 ঘণ্টাতে অসমত 21 পাৰ হলে কোভিড আক্ৰান্তৰ সংখ্যা এই মুহূৰ্তত জনায়েছো এটা খুবই গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যত আজিৰ দিনটোতে কোভিড আক্ৰান্ত হৈছে 2198 জন কইলোক ৰাজ্যত উদ্বেগজনক হাৰত বৃদ্ধি পাইছে কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা সোমবার দিনটোতে কোভিডত আক্রান্ত হয়েছে 2198 গৰাকী কইলোক আজিৰ দিনটোত কোভিড পজিটিভৰ হাৰ হৈছে 4.49% আৰু বিগত 24 ঘণ্টাত কামৰূপ মেট্ৰতে আক্রান্ত হৈছে 760 গৰাকী আৰু মৃত্যু হৈছে অসমত 2 গৰাকী কইলোক এফালে আৰোগ্যৰ হাৰ হৈছে 97.71% ৰাজ্যত উদ্বেগজনক হাৰত বৃদ্ধি পাই আছে কোভিড আক্রান্তৰ সংখ্যা আৰু সোমবার দিনটোতে কোভিড আক্রান্তৰ সংখ্যা 2198 গৰাকীলৈ বৃদ্ধি আৰু আজি দিনটোত কোভিড পজিটিভৰ হাৰ হৈছে 4.49% এফালে বিগত 24 ঘণ্টাতে কামৰূপ মেট্ৰত আক্রান্ত হৈছে 760 গৰাকী আৰু মৃত্যু হৈছে 2 গৰাকীকৈ লোকৰ আৰু আৰোগ্যৰ হাৰ হৈছে 97.71% মন্ত্ৰীদেৱ পীযূষ হাজৰিকা আক্ৰান্ত হোৱাৰ পিছতে ৰাজনাথ সিং আক্ৰান্ত হৈছে কোভিডত এবাৰ কৰোনা আক্ৰান্ত হৈছে দেহৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং গড়তে হৈ আছে কোৱাৰেণ্টাইন এই মুহূৰ্তত জনাইছে এক গুৰুত্বপূৰ্ণ খবৰ কেইবাগৰাকী নেতা মন্ত্ৰী কৰোনাত আক্ৰান্ত হোৱাৰ পিছত এবাৰ দেহৰ প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আক্ৰান্ত হৈছে কৰোনা ভাইৰাছৰ দ্বাৰা আজি টুইটাৰ যোগে মন্ত্ৰীগৰাকীয়ে এই কথা প্ৰকাশ কৰে আৰু গড়তে হৈ আছে কোৱাৰেণ্টাইন এই কথা জানিবলৈ দিছে এই মুহূৰ্তত জনাইছে এক গুৰুত্বপূৰ্ণ খবৰ কোভিড পজিটিভ হোৱা ৰাজনাথ সিঙৰ দেহত কোভিড 19ৰ সাধাৰণ লক্ষণহে প্ৰকাশ পাইছে সেই ঘৰতে কোৱাৰেণ্টাইন আছে মন্ত্ৰীগৰাকীয়ে আৰু একে সময়তে শেহতীয়াকৈ তেওঁৰ সৈতে সংস্পৰ্শলৈ অহা সকলোকে কৰোণাৰ পৰীক্ষা কৰি লোৱাৰ বাবে আহ্বান জনাইছে ৰাজনাথ সিঙে এই মুহূৰ্তত জনাইছোঁ আন এক গুৰুত্বপূৰ্ণ খবৰ বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰ কৰোণাৰ পজিটিভ চিকিৎসাৰ পৰামৰ্শ অনুসৰি নিজকে হোম আইচলেচনত কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে এই মুহূৰ্তত জনাইছোঁ এক গুৰুত্বপূৰ্ণ খবৰ বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰত কোভিড 19ত আক্ৰান্ত হৈছে আৰু বিহাৰে টুইটাৰ হেণ্ডেলৰ পৰা টুইট কৰি জনাইছে যে মুখ্যমন্ত্ৰী নীতিশ কুমাৰ কৰোণাৰ পজিটিভ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে বৰ্তমান কৰোণা দ্বাৰা সংক্ৰমিত হোৱাৰ লগে লগে চিকিৎসকসকলৰ পৰামৰ্শ অনুসৰি নিজকে হোম আইচলেচন কৰি লৈছে আৰু তেওঁ সকলক কোভিড অনুকূল সাৱধানতা অৱলম্বন কৰিবলৈ আহ্বান জনাইছে আৰু যোৱা সপ্তাহত মুখ্যমন্ত্ৰী নীতিশ কুমাৰ জনতা দৰবাৰত কৰোণা বিস্ফোৰণ হোৱাৰ খবৰ পোৱা গৈছিল আৰু বিহাৰ উপ মুখ্যমন্ত্ৰী তাৰকিশোৰ প্ৰসাদ আৰু ৰেণু দেৱী দুয়োকে ইতিমধ্যে কৰোণা পজিটিভ পোৱা গৈছে তদুপৰি কেবিনেট বৈঠকৰ পাছত বিহাৰ চৰকাৰৰ চাৰিজন মন্ত্ৰী কৰোণাৰ দ্বাৰা সংক্ৰমিত হৈছিল।